তো নামনি অসমৰ জনতালৈ এটা ভয়ংকৰ খবৰ। যিকোনো মুহূৰ্তত পানী এৰিব ভূটানে। এইবাৰ পানী এৰিবলৈ সাজু হৈছে ভূটান। ভূটানে পানী এৰাৰ ফলত জল প্ৰলয় নামিব নামনি অসমত আৰু বিপদ ঘণ্টা বাজিছে নামনি অসমত। যিকোনো মুহূৰ্ততেই নামনি অসমত আহিব জল প্ৰলয়। এই মুহূৰ্তত এটা উদ্বেগজনক খবৰ যিহেতু নেৰানেপেৰা বৰষুণ অব্যাহত আছে। ভূটানতো নেৰানেপেৰা বৰষুণৰ বাবে নৈসমূহৰ জলস্তৰ উফন্দি উঠিছে আৰু যিকোনো মুহূৰ্ততে এইবাৰ নদী বান্ধৰ পানী এৰিব ভূটানে। ভূটানে পানী এৰিবলৈ সাজু হৈছে আৰু ভূটানে পানী এৰিলে হ'ব মহাবিপদ। নামনি অসমৰ জনতাৰ বাবে হ'ব মহাবিপদ। বিপদ ঘণ্টা বাজিছে নামনি অসমত আৰু এইবাৰ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পাছতে ভূটানে পানী এৰিবলৈ সাজু হৈছে। ধাৰাসাৰ বৰষুণৰ পাছতে ভূটানৰ আটাইকেইটা বান্ধৰে পানী এৰি দিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে। নামনি অসমৰ চিৰাং, বাক্সা, বৰপেটা, ওদালগুৰিত সৃষ্টি হ'ব ভয়ংকৰ পৰিস্থিতি। এই মুহূৰ্তত উদ্বেগজনক খবৰ এটা ব্ৰেকিং নিউজ। নলবাৰী, বঙাইগাঁও, গোৱালপাৰা, কোকৰাঝাৰত সৃষ্টি হ'ব পাৰে ভয়ংকৰ বান পৰিস্থিতি আৰু খন্তেক সময় পূৰ্বে ভূটানৰ তৰফৰ পৰাই তথ্য লাভ কৰা হৈছে। ধাৰাসাৰ বৰষুণৰ ফলতে বৃদ্ধি হৈছে ভূটানৰ জলস্তৰ আৰু যিকোনো মুহূৰ্ততে ভূটানে এৰিব পাৰে পানী। নিশাৰ ভাগতো ভূটানে পানী এৰি দিয়াৰ সম্ভাৱনা আছে। ৰেমালৰ বাবে ভূটানৰ নদ নদীৰ পানী উফন্দি উঠিছে আৰু যাৰ বাবে আটাইকেইটা বান্ধৰে পানী এৰি দিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে আৰু ইয়াৰ পাছতেই ভূটানে পানী এৰি দিবলৈ সাজু হৈছে। ভূটানে পানী এৰি দিয়াৰ পাছতেই নামনি অসমত আহিব জল প্ৰলয় আৰু এই মুহূৰ্তত নামনি অসমৰ জনতাৰ বাবে এটা উদ্বেগজনক খবৰ। ইয়াৰ পূৰ্বে যিহেতু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ পাছতে ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছে। দহখনকৈ গাঁও ইতিমধ্যে প্লাৱিত হৈ পৰিছে। মধ্য অসমত বিপদ ঘণ্টা বাজিছে আৰু এইবাৰ ভূটানে পানী এৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। যিকোনো মুহূৰ্ততে ভূটানে পানী এৰি দিব পাৰে। ভূটানে পানী এৰি দিয়াৰ পাছতে আহিব মহাবিপদ। নামনি অসমলৈ নামিব বিপদ যিহেতু ঘূৰ্ণী বতাহৰ বাবে নেৰানেপেৰা বৰষুণ অব্যাহত আছে। ৰেমালৰ প্ৰভাৱ সমগ্ৰ অসমতে পৰা দেখিবলৈ পোৱা গৈছে। ৰেমালৰ ফলত বহু লোকে প্ৰাণ হেৰুৱাইছে। গছ বাগৰি ধুমুহাৰ ফলত ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছে ৰাজ্যত আৰু তীব্ৰ গতিত বলি আছে বতাহ। 135 কিলোমিটাৰ গতিবেগত পশ্চিমবংগৰ উপকূলত খুন্দা মাৰিছে ৰেমালে আৰু ইয়াৰ পাছতেই ইখনৰ পাছত আনখনকৈ জিলাৰ বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে। তাৰ মাজতেই ভূটানৰ পৰা দানৱ পৰা দিয়ে এক উদ্বেগজনক খবৰ, কিয়নো যিকোনো মুহূৰ্তত নদী বান্ধৰ পানী এৰি দিব পাৰে ভূটানে। ধাৰাসাৰ বৰষুণৰ পাছতেই ভূটানত এই ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছে। নামনি অসমৰ চিৰাং, বাক্সা, বৰপেটা, ওদালগুৰি, নলবাৰী, বঙাইগাঁও, গোৱালপাৰা, কোকৰাঝাৰত সৃষ্টি হ'ব ভয়ংকৰ বান পৰিস্থিতিৰ আৰু ভূটানতো যিহেতু ধাৰাসাৰ বৰষুণ অব্যাহত আছে। ধাৰাসাৰ বৰষুণৰ ফলত ভূটানৰ জলস্তৰ বৃদ্ধি হৈছে। ৰেমালৰ বাবে ভূটানৰ নদ নদীৰ পানী উফন্দি উঠিছে আৰু আটাইকেইটা বান্ধৰে পানী এৰি দিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে। ভূটানে যদি পানী এৰি দিয়ে তেতিয়াহ'লে নামনি অসমলৈ আহিব জল প্ৰলয়। এই মুহূৰ্তত উদ্বেগজনক খবৰ। নামনি অসমত যিকোনো মুহূৰ্তত বানপানীয়ে বুৰাই পেলোৱাৰ সম্ভাৱনা আছে যিহেতু ভূটানে পানী এৰি দিয়াৰ পাছতে নামিব ভয়ংকৰ ঢল আৰু সেই ঢলে বুৰাই পেলাব বহু গাঁও। হাজাৰ হাজাৰ লোক গৃহহীন হোৱাৰ সম্ভাৱনা আছে যদিহে ভূটানে পানী এৰি দিয়ে। নামনি অসমৰ হাজাৰ হাজাৰ লোক গৃহহীন হৈ পৰিব আৰু যাৰ বাবে নৈপৰীয়া ৰাইজক সতৰ্কবাণী জাৰি কৰা হৈছে। ভূটানে পানী এৰি দিয়াৰ পাছতেই নামনি অসমৰ যিসমূহ নৈপৰীয়া ৰাইজ, নদীসমূহৰ জলস্তৰ বৃদ্ধি পাব আৰু নৈপৰীয়া ৰাইজ মহাবিপদত পৰিব। আৰু এই মুহূৰ্তত এটা উদ্বেগজনক খবৰ, যিহেতু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ 1, 2, 4 আৰু 7 নম্বৰ গেট খুলি দিয়া হৈছে। তাৰ পাছতে বৈঠালাংচুৰ 10খনকৈ গাঁৱত ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছে। নৈপৰীয়া ৰাইজক সতৰ্ক হৈ থকাৰ জৰুৰী আহ্বান জনোৱা হৈছে। কপিলিকে ধৰি অসমৰ কেইবাখনো নৈৰ জলস্তৰ বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ইতিমধ্যেই কাৰ্বি লাংপি বান্ধৰ পানী এৰি দিয়াৰ পাছতে মধ্য অসমৰ পিনে গতি কৰি আছে পানীয়ে। নেৰানেপেৰা বৰষুণৰ পাছতে খুলি দিয়া হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট আৰু এইবাৰ ভূটানে পানী এৰি দিবলৈ সাজু হৈছে। ভূটানে পানী এৰি দিয়াৰ পাছতে সৃষ্টি হ'ব ভয়ংকৰ পৰিস্থিতিৰ, ভয়ংকৰ জল প্ৰলয় নামিব নামনি অসমত। নামনি অসমৰ কেইবাখনো জিলা বুৰ যাব বানপানীত আৰু ৰাজ্যত যিহেতু নেৰানেপেৰা বৰষুণ অব্যাহত আছে, উজনিৰ পৰা নামনিলৈ ৰাজ্যত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ৰেড এলাৰ্ট জাৰি কৰা হৈছে অসমত আৰু তাৰ মাজতে এইবাৰ ভূটানে পানী এৰি দিবলৈ সাজু হৈছে। নেৰানেপেৰা বৰষুণৰ ফলতেই ভূটানত যিহেতু নৈসমূহৰ জলস্তৰ বৃদ্ধি পাইছে আৰু যিকোনো মুহূৰ্তত এইবাৰ ভূটানে পানী এৰি দিব পাৰে, যাৰ বাবে নামনি অসমৰ জনতাক সতৰ্ক হৈ থাকিবৰ বাবে নিৰ্দেশ দিয়া হৈছে। নামনি অসমৰ নৈপৰীয়া ৰাইজক সতৰ্ক হৈ থাকিবৰ বাবে আহ্বান জনোৱা হৈছে। নিশাৰ ভাগতো হয়তো এনে পৰিস্থিতি সৃষ্টি হ'ব পাৰে। যদি ভূটানে নিশাৰ ভাগত পানী এৰি দিয়ে তেতিয়াহ'লে নিশাৰ ভাগত হাহাকাৰ পৰিস্থিতি সৃষ্টি হ'ব আৰু যাৰ বাবে নামনি অসমৰ ৰাইজ সাৱধানে থাকক। যিকোনো মুহূৰ্তত ভূটানে পানী এৰি দিবলৈ সাজু হৈছে যিহেতু ভূটানত বৰ্তমানো বৰষুণ অব্যাহত আছে। নেৰানেপেৰা বৰষুণৰ ফলত ভূটানত পানী এৰি দিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে। নৈসমূহৰ জলস্তৰ বৃদ্ধি পাইছে
আৰু নামনি অসমৰ কেবাখনো জিলালৈ আহিছে মহাবিপদ। যিকোনো মুহূৰ্তত হাজাৰ হাজাৰ লোক গৃহহীন হোৱাৰ সম্ভাৱনা আছে। শ শ গাঁও বুৰ যাব বানপানীত। নামনি অসমৰ জিলাসমূহলৈ আহিছে মহাবিপদ। যদিহে নিশাৰ ভাগত ভূটানে পানী এৰি দিয়ে তেতিয়াহ'লে ভয়ংকৰ পৰিস্থিতি সৃষ্টি হ'ব। বৰপেটা, নলবাৰী, বঙাইগাঁৱৰ লগতে বাক্সা, চিৰাং, ওদালগুৰিত ভয়ংকৰ বান পৰিস্থিতি সৃষ্টি হ'ব। শ শ লোক গৃহহীন হৈ পৰিব। যিহেতু ভূটানে আটাইকেইটা বান্ধৰে পানী এৰি দিয়াৰ তথ্য লাভ কৰা হৈছে, নেৰানেপেৰা বৰষুণৰ ফলতে নৈসমূহৰ জলস্তৰ উফন্দি উঠিছে আৰু পানী এৰি দিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে। যদিহে আজি নিশাৰ ভাগত ভূটানে পানী এৰি দিয়ে তেতিয়াহ'লে মহাবিপদ হ'ব নামনি অসমৰ জনতাৰ বাবে। আৰু ইতিমধ্যে কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰে পানী এৰি দিছে। চাৰিখনকৈ গেটৰ পানী এৰি দিয়াৰ পাছতে মধ্য অসমলৈ আহিছে ভাবুকি আৰু যিকোনো মুহূৰ্তত মধ্য অসমত প্লাৱনৰ সৃষ্টি হ'ব পাৰে। বৈঠালাংচুৰ দহখনকৈ গাঁৱত প্লাৱনৰ সৃষ্টি হৈছে। দহখনকৈ গাঁও বাঢ়নি পানীত বুৰ গৈছে আৰু কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ পাছতে এইবাৰ ভূটানে পানী এৰি দিবলৈ সাজু হৈ পৰিছে। আমি কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ দৃশ্য দেখুৱাইছোঁ। এই দৃশ্য দেখিলে বুকু কঁপি উঠিব আপোনাৰ। খন্তেক সময় পূৰ্বে কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়া হৈছে। চাৰিখনকৈ গেট খুলি দিয়া হৈছে আৰু তাৰ পাছতে হুৰা হুৰে এনেদৰে বাগৰিছে পানী। মধ্য অসমৰ দিশে পানী গতি কৰিছে আৰু ইয়াৰ পাছতে ভূটানে পানী এৰি দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। ভূটানে পানী এৰি দিয়াৰ পাছতেই নামনি অসমৰ পিনে গতি কৰিব ভূটানৰ পানী আৰু যিসমূহ নৈপৰীয়া ৰাইজ, নৈপৰীয়াৰ ৰাইজৰ মাজত সৃষ্টি হ'ব হাহাকাৰ পৰিস্থিতিৰ আৰু যাৰ বাবে সতৰ্কবাণী জাৰি কৰা হৈছে। নৈপৰীয়া ৰাইজক সাৱধানে থাকিবৰ বাবে আহ্বান জনোৱা হৈছে। নামনি অসমৰ কেইবাখনো জিলাত যিহেতু ভয়ংকৰ পৰিস্থিতি সৃষ্টি হ'ব ভূটানে পানী এৰি দিয়াৰ পাছতেই আৰু বৰ্তমানো নেৰানেপেৰা বৰষুণ যিহেতু অব্যাহত আছে, নেৰানেপেৰা বৰষুণৰ ফলত নৈসমূহৰ জলস্তৰ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে। এই মুহূৰ্তত এটা উদ্বেগজনক খবৰ। নামনি অসমৰ চিৰাং, বাক্সা, বৰপেটা, ওদালগুৰি, নলবাৰী, বঙাইগাঁও, গোৱালপাৰা, কোকৰাঝাৰত সৃষ্টি হ'ব ভয়ংকৰ বান পৰিস্থিতিৰ আৰু ধাৰাসাৰ বৰষুণৰ ফলত বৃদ্ধি হৈছে ভূটানৰ জলস্তৰ। ৰেমালৰ বাবে ভূটানৰ নদ নদীৰ পানী উফন্দি উঠিছে। ৰেমালৰ প্ৰভাৱ যিহেতু ভূটানতো পৰিছে, ৰেমালৰ বাবে নেৰানেপেৰা বৰষুণ অব্যাহত আছে আৰু নেৰানেপেৰা বৰষুণৰ ফলতেই কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখনকৈ বান্ধৰ গেট খুলি দিয়া হৈছে। ইয়াৰ পাছতে এইবাৰ পানী এৰি দিবলৈ সাজু হৈছে ভূটান। ভূটানে পানী এৰি দিয়াৰ পাছতে সৃষ্টি হ'ব ভয়ংকৰ পৰিস্থিতিৰ বিপদ ঘণ্টা বাজিছে নামনি অসমত। যিকোনো মুহূৰ্তত প্ৰলয়ৰ সৃষ্টি হ'ব পাৰে নামনি অসমত আৰু ৰেমালৰ বাবে যিহেতু নামনি অসমতো ধাৰাসাৰ বৰষুণ অব্যাহত আছে আৰু কালি দিনটোৰে পৰাই নামনি অসমত অব্যাহত আছে ভয়ংকৰ বৰষুণ। নেৰানেপেৰা বৰষুণৰ ফলত নামনি অসমৰ জনজীৱন ব্যাহত হৈ পৰিছে আৰু তাৰ মাজতে আহিছে ভয়ংকৰ খবৰ, ভূটানে পানী এৰি দিয়াৰ পাছতে সৃষ্টি হ'ব ভয়ংকৰ পৰিস্থিতিৰ।